অসমৰ সংবাদপ্ৰিম পুৰুষক লোকসভাত মহিলা বুলি সম্বোধন তথাপি মাত নামাতিলে অসমৰ প্ৰতিনিধিয়ে লোকসভাত ভাষণ প্ৰসংগত আছাদুদ্দিন ঐচীয়ে অসমৰ পৰা সংবিধান সভাত প্ৰতিনিধিত্ব কৰা ৰোহিণী কুমাৰ চৌধুৰীৰ প্ৰসংগ বৰ্ণনা কৰিছিল তেওঁ ৰোহিণী কুমাৰ চৌধুৰীক মহতৰমা অৰ্থাৎ সন্মানীয় মহিলা বুলি উল্লেখ কৰিলে উৰ্দু আৰু তেলেগু ভাষী ঐছিল ইয়াত দুখ নাই ৰোহিণী নামটোৰ উচ্চাৰণৰ বাবে তেওঁ মহিলা বুলি ভুল কৰিলে তথাপি লজ্জাজনকভাৱে নিবুখা চামুন হৈ থাকিল অসমৰ পৰা নিৰ্বাচিত চৈধ্যগৰাকী সাংসদ তেওঁলোকে অৱশ্বিক ৰোহিণী কুমাৰ চৌধুৰী যে মহিলা নহয় সেইটো জনাই নিদিলে কিন্তু পশ্চিমবংগৰ সাংসদলৈ চাওক একেদিনাই ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে বংকিম চন্দ্ৰ চত্তোপাধ্যায়ক বংকিম দা বুলি সম্বোধন কৰিছিল কিন্তু তৃণমূল কংগ্ৰেছৰ সাংসদ স্বগত ৰায়ে লগে লগে প্ৰতিবাদ কৰিলে প্ৰধানমন্ত্ৰী এনেকৈ কোৱাটো ভুল হৈছে বুলি স্বীকাৰ কৰিবলগীয়া হ'ল শেষত বংকিম বাবু বুলি নিজৰ ভাষণত প্ৰধানমন্ত্ৰীয়ে সম্বোধন কৰিলে এয়াই হ'ল অসম আৰু আন আন ৰাজ্যৰ সাংসদসকলৰ অধ্যয়নৰ পৰিসৰ তেওঁলোকে ৰোহিণী কুমাৰ চৌধুৰী যে পুৰুষ সেইটো লগে লগে জনোৱাটো উচিত আছিল কাৰণ সংসদৰ প্ৰতিটো বাক্য লিপিবদ্ধ হৈ থাকে এতিয়া অ এছ এ মৌতৰমা বুলি কোৱাৰ বাবে ৰোহিণী কুমাৰ চৌধুৰীক এশ বছৰৰ পিছত কোনোবা গৱেষকে মহিলা বুলি উল্লেখ কৰিব কিন্তু কথাটো হ'ল স্বাধীনতাৰ পূৰ্বে অসমৰ ৰাজনীতিত দপদপাই থকা ৰোহিণী কুমাৰ চৌধুৰী সন্দৰ্ভত অসমৰ সাংসদসকলৰ সম্ভৱতঃ অধ্যয়নেই নাই তেওঁলোকে সম্ভৱতঃ নাজানে ৰোহিণী কুমাৰ চৌধুৰী কোন এই ৰোহিণী কুমাৰ চৌধুৰী এসময়ত অসমৰ মুখ্যমন্ত্ৰী হোৱাটো নিশ্চিত হৈ পৰিছিল বিধিৰ বিপাকত তেওঁ প্ৰিমিয়াৰ হ'ব নোৱাৰিলে অন্যথা ছৈয়দ চাদুল্লাৰ সলনি ৰোহিণী কুমাৰ চৌধুৰীয়ে অসমৰ প্ৰিমিয়াৰ buat প্ৰায় অৱধাৰিত হৈ পৰিছিল সেইজন নেতাকে মহিলা বুলি কোৱাৰ পিছত অসমৰ সাংসদ চুপ হৈ থাকিল ইয়াতে কেইবাটাও প্ৰশ্ন উত্থাপন কৰিব পাৰি কথাটো হৈছে অসমৰ সাংসদে সংসদীয় কাৰ্যক্ৰমক গুৰুত্ব সহকাৰে নলয় নেকি যদি তেওঁলোকে সংসদৰ ভাষণ ভালকৈ শুনিলেহেঁতেন তেন্তে ৰোহিণী কুমাৰ চৌধুৰীৰ দৰে প্ৰবাদ প্ৰতিম নেতাক পুৰুষ বুলি শুধৰাই দিয়াটো দায়িত্ব আছিল কিন্তু সেইটো কৰিবলৈ অসমৰ সাংসদসকলৰ কোনো থিয় নহ'ল পিছে বংকিম দা বুলি কোৱাৰ পিছত প্ৰধানমন্ত্ৰীয়ে ক্ষমা খুজিবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল সততে ভুল স্বীকাৰ গৰ প্ৰধানমন্ত্ৰীয়ে ভাষণৰ পিছৰ সময়ছোৱাত বংকিম বাবু বুলি সম্বোধন কৰিলে কিন্তু অ এছ ইয়ে অনিচ্ছাকৃতভাৱে কৰাই এটা ভুলো শুধৰাই নিদিলে অসমৰ চৈধ্য সাংসদে আনে নকৰিলেও এইটো কাম কৰাটো কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈৰ দায়িত্ব আছিল তেওঁ বিতৰ্কৰ সময়ত থিয় নহ'ল এয়াই হৈছে অসম আৰু পশ্চিমবংগৰ সাংসদৰ মানসিকতাৰ পাৰ্থক্য বাঙালী সাংসদে বংকিমদা বুলি কোৱাৰ বাবেও প্ৰতিবাদ কৰিলে অসমৰ পুৰুষক মহিলা বুলি কোৱাৰ পিছতো সাংসদসকল নিৰুত্তৰ হৈ থাকিল অসমৰ সংবাদপ্ৰতিম পুৰুষক লোকসভাত মহিলা বুলি সম্বোধন তথাপি মাত নামাতিলে অসমৰ প্ৰতিনিধিয়ে লোকসভাত ভাষণ প্ৰসংগত আছাদুদ্দিন ঐচিয়ে অসমৰ পৰা সংবিধান সভাত প্ৰতিনিধিত্ব কৰা ৰোহিণী কুমাৰ চৌধুৰীৰ প্ৰসংগ বৰ্ণনা কৰিছিল তেওঁ ৰোহিণী কুমাৰ চৌধুৰীক মহতৰমা অৰ্থাৎ সন্মানীয় মহিলা বুলি উল্লেখ কৰিলে উৰ্দু আৰু তেলেগু ভাষী ঐ ঐচিৰ ইয়াত দুখ নাই ৰোহিণী নামটোৰ উচ্চাৰণৰ বাবে তেওঁ মহিলা বুলি ভুল কৰিলে তথাপি লজ্জাজনকভাৱে নিবুকা চামুন হৈ থাকিল অসমৰ পৰা নিৰ্বাচিত চৈধ্যগৰাকী সাংসদ তেওঁলোকে ঐচিক ৰোহিণী কুমাৰ চৌধুৰী যে মহিলা নহয় সেইটো জনাই নিদিলে কিন্তু পশ্চিমবংগৰ সাংসদলৈ চাওক একেদিনাই ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে বংকিম চন্দ্ৰ চত্তোপাধ্যায়ক বংকিম দা বুলি সম্বোধন কৰিছিল কিন্তু তৃণমূল কংগ্ৰেছৰ সাংসদ স্বগত ৰায়ে লগে লগে প্ৰতিবাদ কৰিলে প্ৰধানমন্ত্ৰী এনেকৈ কোৱাটো ভুল হৈছে বুলি স্বীকাৰ কৰিবলগীয়া হ'ল শেষত বংকিম বাবু বুলি নিজৰ ভাষণত প্ৰধানমন্ত্ৰীয়ে সম্বোধন কৰিলে এয়াই হ'ল অসম আৰু আন আন ৰাজ্যৰ সাংসদসকলৰ অধ্যয়নৰ পৰিসৰ তেওঁলোকে ৰোহিণী কুমাৰ চৌধুৰী যে পুৰুষ সেইটো লগে লগে জনোৱাটো উচিত আছিল কাৰণ সংসদৰ প্ৰতিটো বাক্যলিপিবদ্ধ হৈ থাকে এতিয়া অ এচ এ মহটৰমা বুলি কোৱাৰ বাবে ৰোহিণী কুমাৰ চৌধুৰীক এশ বছৰৰ পিছত কোনোবা গৱেষকে মহিলা বুলি উল্লেখ কৰিব কিন্তু কথাটো হ'ল স্বাধীনতাৰ পূৰ্বে অসমৰ ৰাজনীতিত দপদপাই থকা ৰোহিণী কুমাৰ চৌধুৰী সন্দৰ্ভত অসমৰ সাংসদসকলৰ সম্ভৱতঃ অধ্যয়নেই নাই তেওঁলোকে সম্ভৱতঃ নাজানে ৰোহিণী কুমাৰ চৌধুৰী কোন এই ৰোহিণী কুমাৰ চৌধুৰী এসময়ত অসমৰ মুখ্যমন্ত্ৰী হোৱাটো নিশ্চিত হৈ পৰিছিল বিধিৰ বিপাকত তেওঁ প্ৰিমিয়াৰ হ'ব নোৱাৰিলে অন্যথা ছৈয়দ চাদুল্লাৰ সলনি ৰোহি কুমাৰ চৌধুৰীয়ে অসমৰ প্ৰিমিয়াৰ what প্ৰায় অৱধাৰিত হৈ পৰিছিল সেইজন নেতাকে মহিলা বুলি কোৱাৰ পিছত অসমৰ সাংসদ চুপ হৈ থাকিল ইয়াতে কেইবাটাও প্ৰশ্ন উত্থাপন কৰিব পাৰি কথাটো হৈছে অসমৰ সাংসদে সংসদীয় কাৰ্যক্ৰমক গুৰুত্ব সহকাৰে নলয় নেকি যদি তেওঁলোকে সংসদৰ ভাষণ ভালকৈ শুনিলেহেঁতেন তেন্তে ৰোহিণী কুমাৰ চৌধুৰীৰ দৰে প্ৰবাদ প্ৰতিম নেতাক পুৰুষ বুলি শুধৰাই দিয়াটো দায়িত্ব আছিল কিন্তু সেইটো কৰিবলৈ অসমৰ সাংসদসকলৰ কোনো থিয় নহ'ল পিছে বংকিমদা বুলি কোৱাৰ পিছত প্ৰধানমন্ত্ৰীয়ে ক্ষমা খুজিবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল সততে ভুল স্বীকাৰ নগৰ প্ৰধানমন্ত্ৰীয়ে ভাষণৰ পিছৰ সময়ছোৱাত বংকিম বাবু বুলি সম্বোধন কৰিলে কিন্তু অ অনিচাকৃতভাৱে কৰাই এটা ভুলো শুধৰাই নিদিলে অসমৰ নকৰিলেও এইটো কাম কৰাটো কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ দায়িত্ব আছিল তেওঁ বিতৰ্কৰ সময়ত এয়াই হৈছে অসম আৰু পশ্চিমবংগৰ সাংসদৰ মানসিকতাৰ পাৰ্থক্য বাঙালী সাংসদে বংকিমদা বুলি কোৱাৰ বাবেও প্ৰতিবাদ কৰিলে অসমৰ পুৰুষক মহিলা বুলি কোৱাৰ পিছতো সাংসদসকল নিৰুত্তৰ হৈ থাকিল নিউজ ডেস্ক but tiny.